হ্যালো ফ্রেন্ডস, আজি সব ধানৰ প্ৰথম আজি হাৰ্ভেষ্টিং কৰিছে বাইদেউসকলে দাদাসকলে জিতেন সোরেন আর তখন লগরিয়াসকলে কৰিছে। আজি আমি বহুত ধন্য তেওঁলোকৰ কাৰণে, এই মহান উদ্দেশ্যৰ কৃষকসকলৰ কাৰণে আমি আত্মসন্তুষ্টি হ'বলৈ পাওঁ। তাই সব মই ইমান সুখী তেওঁলোকৰ লগত থাকিবলৈ পাই। এখন জিতেন দাদা আৰু তেখেতৰ লগরিয়াসকল, আপোনাক নমস্কাৰ জনাইছোঁ দেই। আজি তেখেতে আমাক এই মুঠি আমাক দিছে, চগুন হিচাপত আমি ঘৰত ৰাখিম। মানে প্ৰথম ধান আৰু 2020ৰ আজি 2 নৱেম্বৰত আমি প্ৰথম ধান মুঠি পাইছোঁ দেই। হয়, থেংক ইউ দেই জিতেন।